আছাম ই ডিষ্ট্ৰিক্ট প'ৰ্টেল বুলি চাৰ্ছ কৰিব চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পে'জ খোল খাব আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব ই ডিষ্ট্ৰিক্ট চিটিজেন ৰেজিষ্ট্ৰেশ্যন আপোনালোকে এই প্ৰথম ৱেবচাইটটোতে ক্লিক কৰি দিব এই ৱেবচাইটটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব আপোনালোকে এই পেজলৈ এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দিয়া লিংকৰ পৰাও আহিব পাৰিব এই পেজলৈ অহাৰ পিছত আপোনালোকে একেবাৰে তলত দেখা পাব প্লিজ ক্ৰিয়েট একাউণ্ট ইন ষ্টেট পৰ্টেল ফৰ ই ডিষ্ট্ৰিক্ট চিটিষ্ট্ৰেচন এই অপশ্যন ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ পেজ খোল খাব আপোনালোকৰ এই পেজলৈ অহাৰ পিছত আপোনালোকে একেবাৰে তলত দেখা পাব ক্ৰিয়েট একাউণ্ট বুলি এটা অপশ্যন আছে আপোনালোকে এই অপশনটোত ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব অৰ্থাৎ আপোনালোকে এটা ফৰ্ম দেখা পাব আপোনালোকে

তাৰপিছত আপোনালোকে দেখা পাইছে ডেট অফ বাৰ্থ ইয়াৰ পৰা আপুনি আপোনাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকে দেখা পাইছে মোবাইল নাম্বাৰ ইয়াত আপুনি আপোনাৰ যিকোনো এটা মোবাইল নাম্বাৰ বঢ়াই দিব তাৰপিছত আপোনালোকে দেখা পাইছে টেক্স ভেৰিফিকেশ্যন আপোনালোকে ওপৰত দেখা পোৱা টেক্সটো তলত বঢ়াই দিব মোৰ ক্ষেত্ৰত ছেভেন এইট ওৱান এইট আহিছে মই বঢ়াই দিছোঁ এই ফৰ্মটো ফিল আপ কৰাৰ পিছত আপোনালোকে একেবাৰে তলত দেখা পাব ছেভ বুলি এটা অপশ্যন আছে আপোনালোকে এই ছেভ অপশ্যনটোত ক্লিক কৰি দিব ছেভ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব আপোনাৰো ক্ষেত্ৰত যদি ইউ আৰ ৰিকুৱেষ্ট ফেইল টু কমপ্লিট তাৰপিছত দ্য স্ক্ৰীণ নেম ইউ আৰ ৰিকুৱেষ্টেড ইজ অলৰেডি টেকেন বুলি দেখুওৱা তেতিয়াহ'লে আপুনি যিটো স্ক্ৰীণ নেম দিছিল সেইটো অলপ চেঞ্জ কৰি দিব লাগিব কিয়নো আপুনি যিটো স্ক্ৰীণ নেম দিছিল সেইটো অলৰেডি কোনোবাই লৈ লৈছে প্ৰথমতে মই মোৰ স্ক্ৰীণ নেমটো অলপ চেঞ্জ কৰি লৈছোঁ

যদি আপোনাৰ মেইলত পাছৱৰ্ডটো নাহে তেতিয়াহ'লে আপোনালোকে একেবাৰে তলত দেখা পাব ফৰ গেট পাছৱৰ্ড বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খুল খাব আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব ইমেইল আইডি আপুনি যিটো ইমেইল আইডি দি ই ডিষ্ট্ৰিক্ট পৰ্টেলত ৰেজিষ্টাৰ কৰিছিলে আপুনি সেইটো ইমেইল আইডি ইয়াত বঢ়াই দিব তাৰপিছত আপোনালোকে দেখা পাইছে ভেৰিফিকেশ্যন ক'ড আপোনালোকে ইয়াত ভেৰিফিকেশ্যন ক'ডটো বঢ়াই দিব ভেৰিফিকেশ্যন ক'ডটো বঢ়াই দিয়াৰ পিছত আপোনালোকে তলত দেখা পাব নেক্সট বুলি এটা অপশ্যন আছে আপোনালোকে এই নেক্সট বটনটোত ক্লিক কৰি দিব নেক্সট বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মেইলত আপোনাৰ পাছৱৰ্ডটো চেণ্ড কৰা হ'ব প্ৰথমতে আপুনি আপোনাৰ মেইলটো অ'পেন কৰি ল'ব অপেন কৰি লোৱাৰ পিছত আপোনালোকে সৌফালে একেবাৰে ওপৰত দেখা পাব থ্ৰী ডট বুলি এটা অপশ্যন আছে আপোনালোকে থ্ৰী ডটত ক্লিক কৰি দিব থ্ৰী ডটত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে দেখা পাব ইস্পাম ফল্ডাৰ বুলি এটা অপশ্যন আছে আপোনালোকে ইস্পাম ফল্ডাৰত ক্লিক কৰি দিব ইস্পাম ফল্ডাৰটো অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে ই ডিষ্ট্ৰিক্ট ফালৰ পৰা অহা মেইলটো চাব পাৰিব আপোনালোকে ই ডিষ্ট্ৰিক্ট ফালৰ পৰা অহা এই মেইলটো অপেন কৰি আপোনালোকে পাছৱৰ্ডটো কপি কৰি ল'ব মই মোৰ পাছৱৰ্ডটো কপি কৰি লৈছো পাছৱৰ্ডটো কপি লোৱাৰ পিছত আপোনালোকে আকৌ এই পেজলৈ আহি যাব এই পেজলৈ অহাৰ পিছত আপোনালোকে ইয়াত দেখা পাব পাছৱৰ্ড বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত পাছৱৰ্ডটো বঢ়াই দিব পাছৱৰ্ডটো বঢ়াই দিয়াৰ পিছত আপোনালোকে তলত দেখা পাব চাইন ইন বুলি এটা অপশ্যন আছে আপোনালোকে এই চাইন ইন এই অপশ্যনটো ক্লিক কৰি দিব এই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ নতুন এখন পেজ খোল খাব আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব নিউ পাছৱৰ্ড ইয়াত আপোনাৰ মতে যিকোনো এখন পাছৱৰ্ড ছেট কৰি ল'ব ছেট কৰি লোৱাৰ পিছত আপোনালোকে একেবাৰে তলত দেখা পাব ছেভ বুলি এটা অপশ্যন আছে আপোনালোকে এই ছেভ এই অপশ্যনটোত ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব পাছৱৰ্ড ৰিমাইণ্ডাৰ তাৰপিছত আপোনালোকে দেখা পাব কুৱেশ্যন আপোনালোকে এই কুৱেশ্যন এই অপশ্যনটোত ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেদৰে বহুকেইটা কুৱেশ্যন দেখা পাব আপুনি যিটো কুৱেশ্যন চিলেক্ট কৰিব বিচাৰে আপুনি সেইটো কুৱেশ্যন চিলেক্ট কৰি ল'ব কুৱেশ্যনটো চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে কুৱেশ্যনটোৰ এনচাৰ দি দিব অপচন আছে আপোনালোকে এই চেভ বটনটো ক্লিক কৰি দিব ছেভ বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব আপোনালোকৰ সন্মুখত আকৌ এই পেজটো খোল খাব এই পেজলৈ অহাৰ পিছত আপোনালোকে ওপৰত দেখা পাব ই গভাৰমেণ্ট চাৰ্ভিছ বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব আপোনালোকৰ সন্মুখতো যদি এনেদৰে ইউৰ কানেকশ্যন ইজ নট ফুল্লী ছিকোৰ বুলি দেখুৱাই তেতিয়াহ'লে আপোনালোকে তলত দেখা পাব এডভান্স বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব আপোনালোকে ওপৰত দেখা পাব প্ৰচিড টু ইউৰ ফৰ্ম আছাম ডট গভ ডট ইন আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব এই পেজলৈ অহাৰ পিছত আপোনালোকে প্ৰথমতে দেখা পাব ইমেইল আইডি তাৰপিছত আপোনালোকে দেখা পাইছে স্ক্ৰীণ নেম অৰ্থাৎ আপুনি ৰেজিষ্টাৰ কৰাৰ সময়ত যিটো ইমেইল আইডি দিছিল সেই ইমেইল আইডিটো ইয়াত বঢ়াই দিব তাৰপিছত আপোনালোকে দেখা পাইছে স্ক্ৰীণ নেম আপুনি ৰেজিষ্টাৰ কৰাৰ সময়ত যিটো স্ক্ৰীণ নেম দিছিল সেই স্ক্ৰীণ নেমটো ইয়াত বঢ়াই দিব স্ক্ৰীণ নেমটো বঢ়াই দিয়াৰ পিছত আপোনালোকে একেবাৰে তলত দেখা পাব লগ ইন বুলি এটা অপশ্যন আছে আপোনালোকে এই লগ ইন এই অপশ্যনটোত ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত আপোনাৰ ই ডিষ্ট্ৰিক্ট প'ৰ্টেলটো লগ ইন হৈ যাব আপোনালোকৰ সন্মুখত আপোনাৰ ই ডিষ্ট্ৰিক্ট প'ৰ্টেলটো এনেদৰে খোল খাব এই পেজলৈ অহাৰ পিছত আপোনালোকে ইয়াত দেখা পাব চিলেক্ট বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াৰ পৰা আপুনি যিটোৰ বাবে এপ্লাই কৰিব বিচাৰে আপোনালোকে সেইটো চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে ইয়াৰ লগতে দেখা পাব গ বুলি এটা অপশ্যন আছে আপোনালোকে ইয়াত ক্লিক কৰি আপুনি যিটোৰ বাবে এপ্লাই কৰিব বিচাৰে সেইটোৰ বাবে এপ্লাই কৰিব পাৰিব আজিৰ বাবে এইখিনিয়ে যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো দবাই দিব আৰু এই ভিডিঅ'টোত এটা লাইক কৰি দিব থেংক ইউ